নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ আজিৰ এটা নতুন ভিডিঅ'লৈ। এইটো ভিডিঅ'ত মই লাষ্ট ওৱান ইয়েৰ কাৰেণ্ট এফেয়াৰ্ছ মই আপোনালোকলৈ আগবঢ়াই লৈ আনিছোঁ। টপ 100 ইয়াত কুৱেশ্যন থাকিব আৰু এইটো ফাৰ্ষ্ট পাৰ্ট হৈছে। তাৰপাছত নেক্সট আৰু এটা পাৰ্ট আহিব, তাতো আপোনালোক 50টা কুৱেশ্যন থাকিব, ঠিক আছে? এইবিলাক মষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন হয়। ছ' যি আগন্তুক আপোনালোকৰ যি পৰীক্ষা হ'বলৈ গৈ আছে, তো তাৰ প্ৰতি মই লক্ষ্য কৰি বনাই দিছোঁ। ছ' গতিকে বলকচোন বন্ধুসকল, আজি যদি মই আৰম্ভ কৰোঁ, তো প্ৰথমটো প্ৰশ্ন হৈছে যে ইণ্ডিয়াজ ফাৰ্ষ্ট মেডেল ইন পেৰিছ অলিম্পিক 2024, 2024 চনৰ যি পেৰিছ অলিম্পিক হৈছিলে, তো সেই অলিম্পিকত ভাৰতৰ যিটো প্ৰথম মেডেল আহিছিলে, তো সেয়া কোনটো খেলৰ পৰা আহিছিলে? চুইমিং নে শ্বুটিং? তো অপশ্যন নম্বৰ ছেকেণ্ডটো হ'ব কাৰেক্ট, ঠিক আছে? মই কেৱল দুটা অপশ্যনেই দিছোঁ, নহ'লে ভিডিঅ'টো বৰ দীঘলীয়া হৈ যাব। তো অপশ্যন নম্বৰ ছেকেণ্ডটো হ'ব কাৰেক্ট আনচাৰ, আৰু এইটো মনু ভাকৰে আনিছিলে, ঠিক আছে? মনু ভাকৰে ব্ৰঞ্জ মেডেল আনিছিলে। নেক্সট কুৱেশ্যন নম্বৰ টু, হুইচ টীম ওৱান দ্য 133rd এডিশ্যন অফ ডুৰণ কাপ 2024, যি 2024 চনৰ ডুৰণ কাপ হৈছিলে, তাত কোনটো টীমে জিকিছে? প্ৰথমতে জানি লওক ডুৰণ কাপ কোনটো খেলৰ লগত জড়িত, তো সেয়া হৈছে আপোনালোকৰ কি কয় ফুটবল, ঠিক আছে? ফুটবল হৈছে ডুৰণ কাপৰ লগত জড়িত, আৰু ইয়াত আপোনালোকৰ 2024 চনত মোহন বাগান টীমটোৱে জিকিছিলে। নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী, দ্য গভৰ্ণিং বডি অফ দ্য অলিম্পিক শ্বুটিং ইভেণ্ট, যি অলিম্পিক শ্বুটিং ইভেণ্ট মানে অলিম্পিকত যি শ্বুটিং খেল হয়, তো তাৰ যিটো গভৰ্ণিং বডি হয়, কণ্ট্ৰল কৰা বডিটো, সেয়া কি হয়? দুটা অপশ্যন দিয়া হৈছে, ইণ্টাৰনেশ্যনেল স্পৰ্টছ এছ'চিয়েশ্যন এণ্ড ইণ্টাৰনেশ্যনেল শ্বুটিং স্পৰ্টছ ফেডাৰেশ্যন, ঠিক আছে? তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ টুটো হ'ব কাৰেক্ট আনচাৰ। যি শ্বুটিং ইভেণ্টবিলাক থাকে, শ্বুটিং খেলবিলাক হয়, তো সেয়া প্ৰতি বছৰে আপোনালোকৰ ISSF, ঠিক আছে, অৰ্থাৎ ইণ্টাৰনেশ্যনেল শ্বুটিং স্পৰ্টছ ফেডাৰেশ্যনে কণ্টেক্ট কৰে। নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ, হুইচ কাউণ্ট্ৰি উইল হোষ্ট দ্য 2025 ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যন হকী মেনছ জুনিয়ৰ ৱৰ্ল্ড কাপ? তো 2025 চনৰ যি হকী ৱৰ্ল্ড কাপ হ'বলৈ গৈছে জুনিয়ৰ হেৰিয়ৰ জুনিয়ৰ লেভেলৰ, তো সেয়া কোনখন দেশত ইয়াক কণ্টেক্ট কৰা হ'ব? তো অপশ্যন নম্বৰ ছেকেণ্ড, ইণ্ডিয়াত হ'ব, ঠিক আছে? 2025 চনৰ জুনিয়ৰ মেনছ হকী ৱৰ্ল্ড কাপ সেয়া ইণ্ডিয়াত হ'ব। নেক্সট কুৱেশ্যন নম্বৰ ফাইভ, হাউ মেনি মেডেলছ ডিড ইণ্ডিয়া ৱন ইন আণ্ডাৰ 17 এছিয়ান ৰেচলিং চেম্পিয়নশ্বিপ? ভাৰতে আণ্ডাৰ 17 যি এছিয়ান ৰেচলিং চেম্পিয়নশ্বিপ হৈছিলে, তাত ভাৰতে ট'টেল কেইটা আপোনালোকৰ মেডেল পালে? তো সেয়া হ'ব অপশ্যন নম্বৰ টু, 11টা মেডেল পাইছে। নেক্সট, ইন দোহা ডায়মণ্ড লীগ 2024, নীৰজ চোপ্ৰা ওন, তো নীৰজ চোপ্ৰা বহুত ট্ৰেণ্ডত আছে, তো তেওঁৰ যিমানবিলাক কুৱেশ্যন হয় সেয়া আপোনালোকে মনত থ'বলৈ চেষ্টা কৰিব। পেৰিছতো তেওঁ ছিলভাৰ মেডেল পালে, ঠিক আছে, গ'ল্ড নেপালে, সেইটো মনত থ'ব আপোনালোকে। আৰু ইন দোহা যি ডায়মণ্ড লীগ হৈছিলে 2024, তাত নীৰজ চোপ্ৰাই ছিলভাৰ মেডেল পাইছে। নেক্সট কুৱেশ্যন নম্বৰ ছেভেন, হু ইজ দ্য উইনাৰ অফ IPL 2024, IPL 2024 চনত কোনটো কোনটো টীমে জিকিলে? সেয়া KKR আছিলে নে চেন্নাই ছুপাৰ কিংছ আছিলে? তো কুৱেশ্যন নম্বৰ ছেভেন, অপশ্যন নম্বৰ ফাৰ্ষ্ট, KKR, ঠিক আছে? নেক্সট কুৱেশ্যন নম্বৰ এইট, হু বিকাম দ্য ফাৰ্ষ্ট প্লেয়াৰ টু টেক 200 IPL উইকেট? তো IPLত 200টা উইকেট লোৱাৰ প্ৰথম খেলুৱৈ কোন হৈছে? জসপ্ৰীত বুমৰাহ নে যুজবেন্দ্ৰ চেহল? তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ টুটো হ'ব কাৰেক্ট আনচাৰ, যুজবেন্দ্ৰ চেহলে 200টা IPL উইকেট তেওঁ লৈছে। নেক্সট কুৱেশ্যন নম্বৰ নাইন, হুইচ ষ্টেট ইজ দ্য উইনাৰ অফ 56th নেশ্যনেল খো খো চেম্পিয়নশ্বিপ 2023 and 2024? খো খো ৱৰ্ল্ড চেম্পিয়নশ্বিপ কোনটো টীমে জিকিছে 2023-24ৰ? তো সেয়া হ'ব আপোনালোকৰ অপশ্যন নম্বৰ ওৱান, মহাৰাষ্ট্ৰ, ঠিক আছে? মহাৰাষ্ট্ৰ টীমটোৱে খো খো চেম্পিয়নশ্বিপ জিকিছিলে। নেক্সট কুৱেশ্যন নম্বৰ টেন, ফাৰ্ষ্ট বিমষ্টেক একুৱেটিক চেম্পিয়নশ্বিপ ৱাজ হেল্ড ইন? বিমষ্টেকৰ যি একুৱেটিক চেম্পিয়নশ্বিপ, একুৱেটিক পানীৰ লগত জড়িত খেল হ'ব, ঠিক আছে? তো সেই চেম্পিয়নশ্বিপ ক'ত হৈছিলে, নিউ দেলহিত নে কলম্বো শ্ৰীলংকাত? তো কুৱেশ্যন নম্বৰ টেনৰ ৰাইট আনচাৰ হ'ব ওৱান, ঠিক আছে? নিউ দেলহিত একুৱেটিক চেম্পিয়নশ্বিপ হৈছিলে বিমষ্টেকৰ, এইটো মনত হ'ব টাৰ্মটো। নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন,
হুইচ ষ্টেট হোষ্টেড দ্য খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম 2023? খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম 2023 কোনখন ষ্টেটে হোষ্ট কৰিছিলে? অপশ্যন দিয়া হৈছে আপোনালোকক গোৱা এণ্ড আছাম, ঠিক আছে? এইটো যিহেতু এইটো আনচাৰটো আসাম হয়, গতিকে এইটো মোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব আমাৰ অসম চৰকাৰৰ যিবিলাক চাকৰি হ'বলৈ গৈ আছে, ঠিক আছে? খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেম 2023 অসমত অনুষ্ঠিত হৈছিলে। নেক্সট কুৱেশ্যন নম্বৰ 12, হুইচ কাউণ্ট্ৰি ইজ দ্য উইনাৰ অফ বেডমিণ্টন এছিয়া টীম চেম্পিয়নশ্বিপ? বেডমিণ্টন এছিয়া টীম চেম্পিয়নশ্বিপ কোনটো কোনখন দেশে জিকিছিলে, ইণ্ডিয়া নে চাইনা? অপশ্যন নম্বৰ 12, চৰি, কুৱেশ্যন নম্বৰ 12ৰ অপশ্যন নম্বৰ 1টো হ'ব কাৰেক্ট আনচাৰ। ইণ্ডিয়াই বেডমিণ্টন এছিয়া টীম চেম্পিয়নশ্বিপ খেল জিকিছিলে। কুৱেশ্যন নম্বৰ 13, হু ৱেৰ এৱাৰ্ডেড প্ৰেষ্টিজিয়াছ অলিম্পিক অৰ্ডাৰ বাই IOC? অভিনৱ বিন্দ্ৰা নে নীৰজ চোপ্ৰা? তো ইয়াৰ আপোনালোকক অপশ্যন নম্বৰ ফাৰ্ষ্ট, অভিনৱ বিন্দ্ৰাই যি প্ৰেষ্টিজিয়াছ অলিম্পিক অৰ্ডাৰ এই সন্মানটো তেওঁ পাইছে অলিম্পিক এছ'চিয়েশ্যনৰ ফালৰ পৰা, ঠিক আছে, IOC। কুৱেশ্যন নম্বৰ 14, হু হেজ বিন এৱাৰ্ডেড দ্য কে সৰস্বতী আম্মা এৱাৰ্ড? বাসুদেৱ মহি নে পি গীথা? তো কুৱেশ্যন নম্বৰ 14ৰ অপশ্যন নম্বৰ 2nd, ঠিক আছে, পি গীথাই কে সৰস্বতী আম্মা এৱাৰ্ডটো পাইছিলে। কুৱেশ্যন নম্বৰ 15, হু হেজ বিন অনাৰ্ড উইথ হিন্দী সাহিত্য ভাৰতী এৱাৰ্ড? হিন্দী সাহিত্য ভাৰতী এৱাৰ্ড কোনে পাইছে, ৰিংকি ঝা নে কৃষ্ণ প্ৰকাশ? তো কুৱেশ্যন নম্বৰ 15ৰ অপশ্যন নম্বৰ 2টো হ'ব কাৰেক্ট আনচাৰ, কৃষ্ণ প্ৰকাশ। হাউ মেনি পিপল ৰিচিভ দ্য ভাৰত ৰত্ন এৱাৰ্ড ইন 2024? এইবাৰ যি 2024ৰ ভাৰত ৰত্ন এৱাৰ্ড আছিলে, তো ইয়াত ট'টেল এইবাৰ কেইজন ব্যক্তিক ভাৰত ৰত্ন এৱাৰ্ড দিয়া হৈছে? তো আন প্ৰতি বছৰে আপোনালোকৰ 3জন বা তাতকৈ কমৰ ব্যক্তিক দিয়া হয়, কিন্তু এইবাৰ ট'টেল 5জন ব্যক্তিক ভাৰত ৰত্ন এৱাৰ্ড দিয়া হৈছে। কুৱেশ্যন নম্বৰ 17, হু ইজ অনাৰ্ড উইথ দ্য ইণ্টাৰনেশ্যনেল কালচাৰ এৱাৰ্ড? মীনা চন্দ্ৰা নে অৰ্পিত চোপ্ৰা? কুৱেশ্যন নম্বৰ 17ৰ ৰাইট আনচাৰ হ'ব মীনা চন্দ্ৰা। কুৱেশ্যন নম্বৰ 18, হুইচ এৱাৰ্ড ৱাজ প্ৰেজেণ্টেড ফৰ দ্য ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া? ভাৰতত কোনটো প্ৰথমবাৰৰ কাৰণে এৱাৰ্ড পুৰস্কাৰ দিয়া হৈছে, নেশ্যনেল ছ'চিয়েল মিডিয়া আইকন এৱাৰ্ড নে নেশ্যনেল ক্ৰিয়েটৰ্ছ এৱাৰ্ড? ঠিক আছে, তো ইয়াত আপোনালোকৰ এইটো একেবাৰে ইম্পৰ্টেণ্ট হয়, ঠিক আছে? তো প্ৰধানমন্ত্ৰী মোদীয়ে এই আপোনাৰ এৱাৰ্ডবিলাক দিছিলে, ঠিক আছে? তো যিবিলাক আপোনালোকৰ মষ্ট পপুলাৰ ইউটিউব ক্ৰিয়েটৰ বা অন্যান্য যিবিলাক আছিলে তেওঁলোকক দিয়া হৈছিলে, গতিকে ইয়াৰ আনচাৰটো আপোনালোকে কমেণ্ট বক্সত জনাবচোন, একেবাৰে ইজি কুৱেশ্যন হয়, চাৰ্চ কৰি ল'ব, বহুত ইম্পৰ্টেণ্ট হয়। নেক্সট কুৱেশ্যন নম্বৰ 19, হু ইজ দ্য উইনাৰ অফ মিছ ৱৰ্ল্ড 2024? মিছ ৱৰ্ল্ড 2024 কোনে জিকিছিলে, ক্ৰিষ্টিনা স্কোভা নে ইস্মিনা জাইটন? ঠিক আছে, তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ 2 হ'ব, ঠিক আছে, ক্ৰিষ্টিনা, ঠিক আছে, ক্ৰিষ্টিনা মিছ ৱৰ্ল্ড 2024 জিকিছিলে। কুৱেশ্যন নম্বৰ 20, হু ইজ দ্য উইনাৰ অফ মিছ AI? ঠিক আছে, এইটো ফাৰ্ষ্ট টাইম আহিছে, গতিকে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মিছ AI এইটো কোনে জিকিছিলে, কেঞ্জা লাইলি নে জাৰা ছাটাবৰি? ঠিক আছে, তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ 1 হ'ব, ঠিক আছে, কেঞ্জা, এখেতক এই মিছ AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যিটো এটা আইকন বনাই পেলাই তেওঁলোকে সজাই পৰাই দিছিলে, চ' এইটো ফাৰ্ষ্ট টাইম আছে এইটো, গতিকে মষ্ট ইম্পৰ্টেণ্ট হয়, তো ইয়াৰ যিটো আনচাৰটো হয় মনত থ'ব, কেঞ্জা লাইলি। নাও কুৱেশ্যন নম্বৰ 21, হু ইজ দ্য উইনাৰ অফ মিছ ইউনিভাৰ্ছ 2023? মিছ ইউনিভাৰ্ছ 2023 কোনে জিকিছিলে, তো 22 নম্বৰ কুৱেশ্যনৰ মিছ ইউনিভাৰ্ছ কুৱেশ্যন নম্বৰ 21, তো 21ৰ আনচাৰ হ'ব আপোনালোকৰ চাইনিজ, ঠিক আছে, ফাৰ্ষ্ট অপশ্যনটো কাৰেক্ট হ'ব। নাও কুৱেশ্যন নম্বৰ 22, হুইচ কাউণ্ট্ৰি ৰিচিভ দ্য মিজলিছ এণ্ড ৰেভেলা চেম্পিয়ন গ্ল'বেল এৱাৰ্ড? তো এই যিটো আপোনালোকৰ ভেকচিনৰ এইটো এটা প্ৰগ্ৰাম হয়, ঠিক আছে, তো কুৱেশ্যন নম্বৰ 22 অপশ্যন নম্বৰ 2nd, ইণ্ডিয়া, ঠিক আছে, ৰুবেলা যি ভাইৰাছ আছিলে তো ইয়াৰ ভেকচিনেশ্যন সম্পূৰ্ণ কৰা হ'লে আৰু সেইকাৰণে তেখেতক সেইকাৰণে ইণ্ডিয়াক ৰুবেলা চেম্পিয়নশ্বিপ গ্ল'বেল এৱাৰ্ড এই যিটো সন্মানটো হয় সেইটো দিয়া হৈছে।
নাও কোয়েশ্চন নম্বর 23, হুইচ কাউন্ট্রি অনার্ড পি এম মোদি উইথ দ্য হাইয়েস্ট সিভিলিয়ান অ্যাওয়ার্ড অর্ডার অফ দ্য ড্রাগ গাইলাপো, এই যিটো অ্যাওয়ার্ড হয় ড্রাগ গাইলাপো, এই অ্যাওয়ার্ডটো পি এম মোদীক কোনখন দেশৰ পৰা দিয়া হৈছে, ভূটান নে বাংলাদেশ? অবভিয়াসলি বাংলাদেশৰ লগত এতিয়া ভাৰতৰ ৰিলেশ্যন ইমান ভাল নহয়, গতিকে ইয়াত আপোনালোকে এজিউম কৰিবলৈ পাৰে, তো সেয়া হ'ব অপশ্যন নম্বৰ 4, ঠিক আছে, ভূটানটো হ'ব কাৰেক্ট আনচাৰ। নাও কোৱেশ্যন নম্বৰ 24, কি আছে, হু ইজ অনাৰ্ড উইথ দ্য জাৰ্মানী এৱাৰ্ড, চৰি গ্ৰেমী এৱাৰ্ড, গ্ৰেমী এৱাৰ্ড 2024 কাক দিয়া হৈছে, টেইলৰ ছুইফ্ট নে বিলি এলিছ নে মিলি চাইৰাছ, তো এইবাৰ তিনিওজনকে গ্ৰেমী এৱাৰ্ড দিয়া হৈছে, এওঁলোক গোটেইকেইজন ছিংগাৰ হয়, তো গোটেইকেইজন ছিংগাৰক তিনিওজনকে এইবাৰ গ্ৰেমী এৱাৰ্ড 2024 দিয়া হৈছে, চ' নামবিলাক মনত থ'ব, টেইলৰ ছুইফ্ট, বিলি এলিছ এণ্ড মাইলে চাইৰাছ। কোৱেশ্যন নম্বৰ 25, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া অলিম্পিক এছ'চিয়েশ্যন, ভাৰতৰ যি ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন আই অ' এ আছে, তো ইয়াৰ প্ৰেচিডেণ্ট হিচাপে কাক দিয়া হৈছে, পি ভি সিন্ধু নে পি টি উষা, তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ 2 হ'ব কাৰেক্ট আনচাৰ, পি টি উষা। নাও কোৱেশ্যন নম্বৰ 26, উইনাৰ অফ বিট বেষ্ট ফিল্ম ক্ৰিটিক্স, ক্ৰিটিক্সৰ ফালৰ পৰা বেষ্ট ফিল্ম ইন দাদা চাহেব ফাল্কে ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল কাক দিয়া হৈছে, কোনখন ফিল্ম, এনিমেল নে 12 ফেইল, তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ 12 ফেইল, এই ছবিখনক দাদা চাহেব ফাল্কে এৱাৰ্ড যি ক্ৰিটিক্সৰ ফালৰ পৰা উইনাৰ অফ বেষ্ট ফিল্ম দিয়া হৈছে, ঠিক আছে। নাও কোৱেশ্যন নম্বৰ 27, হাউ মেনি ৱেমেন ৱেৰ অনাৰ্ড উইথ পদ্ম এৱাৰ্ড ইন 2024, তো এইবাৰ আপোনালোকৰ টোটেল পাঁচজন দিয়া হৈছে ভাৰতৰত্ন, ঠিক আছে, 17জনক দিয়া হৈছে পদ্মবিভূষণ আৰু 110জন ব্যক্তিক দিয়া হৈছে পদ্মভূষণ, তো এই গোটেই যিমানখিনি পদ্ম এৱাৰ্ড আছে এই গোটেই এৱাৰ্ডখিনিৰ ভিতৰত 30গৰাকী মহিলা আছে, ঠিক আছে, এই 30গৰাকী মহিলাক পদ্ম এৱাৰ্ড দিয়া হৈছে, তো অপশ্যন নম্বৰ 2 হ'ব কাৰেক্ট আনচাৰ। কোৱেশ্যন নম্বৰ 28, হু ইজ অনাৰ্ড উইথ নেশ্যনেল ইউথ এৱাৰ্ড 2024, নেশ্যনেল ইউথ ইউথ এৱাৰ্ড 2024 কাক দিয়া হৈছে, মহম্মদ আজম নে বিশ্বাৰ্থী ভাৰত, তো আপোনালোকৰ কোৱেশ্যন নম্বৰ 28ৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ 2, বিশ্বাৰ্থী ভাৰত, ঠিক আছে। নাও হু ইজ গয়িং টু হোষ্ট দ্য ইউনেস্ক'ছ ৱৰ্ল্ড হেৰিটেজ কমিটি ফৰ দ্য ফাৰ্ষ্ট টাইম, ৱৰ্ল্ড হেৰিটেজ যি ইউনেস্ক'ৰ ফালৰ পৰা ছাইটবিলাক ডিক্লেয়াৰ কৰা হয়, তো সেই যিখন মিটিং আছে এইবাৰ কাক দিয়া হৈছে প্ৰথমবাৰৰ বাবে, তো সেয়া হ'ব আপোনালোকৰ অপশ্যন নম্বৰ 2, ভাৰত, ঠিক আছে, ইণ্ডিয়া। নাও কোৱেশ্যন নম্বৰ 30, হু লিড দ্য ইণ্ডিয়ান ডেলিগেশ্যন টু আস্তানা ফৰ 24th ছাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন এছ চি অ' ছামিট, তো ভাৰতৰ ফালৰ পৰা কাক পঠিওৱা হৈছে, যিয়ে নেকি তেওঁ হোষ্ট কৰিব, যি ছাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন আছিলে, তো ইয়াত কোনে কৰিব, ডক্টৰ এছ জয়শংকৰ নে নৰেন্দ্ৰ মোদী, তো কোৱেশ্যন নম্বৰ 30, অপশ্যন নম্বৰ 4 হ'ব কাৰেক্ট আনচাৰ, ডক্টৰ এছ জয়শংকৰ, এখেত আমাৰ ভাৰতৰ বৈদেশিক মন্ত্ৰী হয়। নাও কোৱেশ্যন নম্বৰ 31, হুইচ কাউণ্ট্ৰি ৱাজ দ্য অৰ্গেনাইজাৰ অফ জি ছেভেন ছামিট 2024, জি ছেভেন ছামিট 2024 কোনখন দেশত অৰ্গেনাইজ কৰা হ'ব, ইটালী নে ইণ্ডিয়া, তো ভাৰত অভিয়াছলি জি ছেভেন কাউণ্ট্ৰি এটা মেম্বাৰ নহয়, তো ইয়াত আপোনালোকৰ ইটালী হ'ব কাৰেক্ট আনচাৰ, অপশ্যন নম্বৰ 1 ইজ দ্য কাৰেক্ট আনচাৰ। 32, ৱৰ্ল্ড ৱাটাৰ ফ'ৰাম উইল বি হেল্ড ইন, ৱৰ্ল্ড ৱাটাৰ ফ'ৰাম ক'ত হেল্ড কৰা হ'ব, ক'ত অৰ্গেনাইজ কৰা হ'ব, মালেছিয়া নে ইণ্ডোনেছিয়া, তো ইণ্ডোনেছিয়া হ'ব কাৰেক্ট আনচাৰ। নাও কোৱেশ্যন নম্বৰ 33, হুইচ মিনিষ্ট্ৰী ৱাজ দ্য অৰ্গেনাইজাৰ অফ ইণ্ডিয়া এনাৰ্জি উইক 2024, ইণ্ডিয়া এনাৰ্জি উইক 2024 কোনটো মিনিষ্ট্ৰীৰ ফালৰ পৰা অৰ্গেনাইজ কৰা হ'ব, মিনিষ্ট্ৰী অফ পাৱাৰ নে মিনিষ্ট্ৰী অফ নিউ এণ্ড ৰিনিউৱেবল ৰিচোৰ্চেছ নে মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ, ইণ্ডিয়া এনাৰ্জি উইক 2024 অৰ্গেনাইজ কৰিব মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ। কোৱেশ্যন নম্বৰ 34, দ্য 19th ছামিট অফ নন এলাইন মুভমেণ্ট ইজ বিং হেল্ড ইন,
নন এলাইন্ড মুভমেন্ট 19th সামিট কোর হয়েছে ইন্ডিয়া নে ইউগান্ডা, তো এই হব অপশন নম্বর সেকেন্ড ইজ দ্য কারেক্ট আনসার ইউগান্ডাড। 43rd ওয়ার্ল্ড হেরিটেজ সাইটেড মোস্ট ইম্পর্টেন্ট, মোস্ট ইম্পর্টেন্ট 43rd ওয়ার্ল্ড হেরিটেজ সাইট কোনটো হয়, চৰাইদেউ নে হোসালা, তো অবভিয়াসলি চৰাইদেউ। তারপর নেক্সট কোয়েশ্চন নম্বর 36, হু ইজ অ্যাপয়েন্টেড এজ আর্মি চিফ, আর্মি চিফ হিসাবে কাক নিযুক্তি দিয়া হয়েছে, মনোজ পাণ্ডে নে উপেন্দ্র দ্বিবেদী। ঠিক আছে, তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ ছেকেণ্ডটো হ'ব আৰ্মি চিফ হিচাপে উপেন্দ্ৰ দ্বিবেদীক নিযুক্তি দিয়া হৈছে। কোৱেশ্যন নম্বৰ 37, হু বিকাম দ্য নিউ প্ৰাইম মিনিষ্টাৰ অফ দ্য UK, ইউনাইটেড কিংডমৰ নিউ প্ৰাইম মিনিষ্টাৰ কোন হয়, কেৰ ষ্টাৰ্মাৰ নে ডেভিড লেমি, কেৰ ষ্টাৰ্মাৰ নে ডেভিড লেমি। তো কোৱেশ্যন নম্বৰ 37ৰ আনচাৰ ফাৰ্ষ্ট কেৰ ষ্টাৰ্মাৰ। ঠিক আছে, ষ্টাৰ্মাৰ, তো ষ্টাৰ নামটো বাৰু আপোনালোকে মনত থ'বলৈ পাৰিব। ঠিক আছে, UK নিউ প্ৰাইম মিনিষ্টাৰ। 38, হু হেজ বিন এপইণ্টেড এজ দ্য নিউ কোচ অফ দ্য ইণ্ডিয়ান ক্ৰিকেট টীম, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে ভাৰতৰ ক্ৰিকেট টীমৰ নতুন কোচ কোন হয়, গৌতম গম্ভীৰ নে সৌৰভ গাংগুলী, তো গৌতম গম্ভীৰ। না কুৱেশ্যন নম্বৰ 39, হু হেজ বিন এপইণ্টেড এজ দ্য প্ৰেচিডেণ্ট অফ দ্য নিউজ ব্ৰডকাষ্ট এণ্ড ডিজিটেল এছ'চিয়েশ্যন NBDA, ফুল ফৰ্ম মনত থ'ব, নিউজ ব্ৰডকাষ্টাৰ এণ্ড ডিজিটেল এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্ট হিচাপে কাক নিযুক্তি দিয়া হৈছে, ৰজত শৰ্মা নে সুনীল চৌধুৰী। তো কোৱেশ্যন নম্বৰ 39ৰ ফাৰ্ষ্ট আনচাৰ অপশ্যনটো হ'ব কাৰেক্ট আনচাৰ ৰজত শৰ্মা। কোৱেশ্যন নম্বৰ 40, হু হেজ বিন এপইণ্টেড এজ দ্য নিউ প্ৰেচিডেণ্ট অফ নেপাল, প্ৰেচিডেণ্ট, ঠিক আছে, PM হ'ব কিবা টেলি নে কিবা নাম আছিলে, চৰি PM কিবা KP নামৰ আছিলে। ঠিক আছে, তো প্ৰেচিডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে, চ' ইয়াত আপোনাৰ দিয়া হৈছে KP অলি, তো নিউ প্ৰেচিডেণ্ট হ'ব ৰামচন্দ্ৰ পৌডেল। ঠিক আছে, আৰু এই KP অলি হৈছে নেপালৰ প্ৰাইম মিনিষ্টাৰ। নাও কোৱেশ্যন নম্বৰ 41, হু হেজ বিন এপইণ্টেড এজ দ্য ইণ্ডিয়াজ নেক্সট এম্বেচেডৰ টু US, ইউএছৰ হৈ USA লৈ ভাৰতৰ এম্বেচেডৰ হিচাপে কাক পঠোৱা হৈছে, বিনয় মোহন নে অৰুণ কুমাৰ। তো কোৱেশ্যন নম্বৰ 41ৰ আনচাৰ হ'ব 1, বিনয় মোহন। ঠিক আছে, নাও কোৱেশ্যন নম্বৰ 42, হুইচ ষ্টেট হেজ এপইণ্টেড এ ট্ৰান্সজেণ্ডাৰ পাৰ্চন মানৱী মধু কাশ্যপ এজ দ্য চাব ইনস্পেক্টৰ অফ পুলিচ, কোনজন ট্ৰান্সজেণ্ডাৰ ব্যক্তিক SI হিচাপে নিযুক্তি দিয়া হৈছে কোনখন ষ্টেটৰ, তো সেয়া হৈছে আপোনালোকৰ বিহাৰ। কোৱেশ্যন নম্বৰ 43, হু হেজ বিন এপইণ্টেড এ চেয়াৰমেন অফ দ্য ষ্টাফ ছিলেকশ্যন কমিশ্যন, SSC-ৰ নিউ চেয়াৰমেন হিচাপে কাক দিয়া হৈছে, প্ৰীতি সুদান নে ৰাকেশ ৰঞ্জন। তো 43 নম্বৰ আনচাৰ অপশ্যন নম্বৰ 2, ৰাকেশ ৰঞ্জন। 44 কুৱেশ্যন, হু ইজ এক্টিং চেয়াৰপাৰ্চন অফ নেশ্যনেল হিউমেন ৰাইট কমিশ্যন, নেশ্যনেল হিউমেন ৰাইট কমিশ্যনৰ এক্টিং চেয়াৰপাৰ্চন হিচাপে কাক নিযুক্তি দিয়া হৈছে, ৰাজীৱ জৈন নে বিজয়া ভাৰতী চয়ানী, তো সেয়া আপোনালোকৰ অপশ্যন নম্বৰ 2, ঠিক আছে, চয়ানী। কোৱেশ্যন নম্বৰ 45, ইণ্ডিয়াজ ফাৰ্ষ্ট AI ইউনিভাৰ্চিটি, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ভাৰতৰ প্ৰথমখন AI ইউনিভাৰ্চিটি ক'ত বনোৱা হৈছে, তো সেয়া আপোনালোকৰ মুম্বাই। 46 কুৱেশ্যন, হু হেজ বিন এপইণ্টেড দ্য ডাইৰেক্টৰ জেনেৰেল অফ দ্য নেশ্যনেল টেষ্টিং এজেঞ্চি NTA, NTAৰ ডাইৰেক্টৰ জেনেৰেল হিচাপে কাক নিযুক্তি দিয়া হৈছে, প্ৰদীপ সিং খাৰোলা নে মুকুল শৰ্মা। তো ইয়াত আপোনালোকৰ অপশ্যন নম্বৰ ফাৰ্ষ্ট হ'ব কাৰেক্ট আনচাৰ প্ৰদীপ সিং খাৰোলা। নাও কুৱেশ্যন নম্বৰ 47, হুইচ টেক্স ৱাজ এবলিছড ইন দ্য বাজেট 2024, 2024 চনৰ বাজেটত কোনটো টেক্সক এবলিছ অৰ্থাৎ অঁতৰাই দিয়া হৈছে, তো সেয়া আপোনালোকৰ এঞ্জেল টেক্স। PM সূৰ্যঘৰ যোজনা এনাউন্স বাই, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, PM সূৰ্যঘৰ যোজনা এনাউন্স কৰিছে কোনে, PM মোদী নে হিমন্ত বিশ্ব শৰ্মা, তো PM সূৰ্যঘৰ যোজনা প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁ এনাউন্স কৰিছে, য'ত নেকি আপোনালোকৰ যিবিলাক ব্যক্তিৰ এনুৱেল ইনকাম বছৰেকীয়া আয় 2 লাখতকৈ কম, তো তেনেকুৱা ঘৰৰ পৰিয়ালক
রুফটপ সোলার ইলেকট্রিফিকেশন দিয়া হব ফ্রিক বিনামূল্যে হিসাবে, ঠিক আছে? আর প্রায় একরপা 3 কোটি মান মানুষক এই মানে স্কিমত সংযুক্ত করা হব। কোয়েশ্চন নম্বর 49, হুইচ অফ দ্য ফলোয়িং হেজ লঞ্চ দ্য গ্রো রিপোর্ট এন্ড পোর্টেল? অপশন দিয়া হয়েছে নীতি আয়োগ এন্ড IMD। তো ইয়াত আপনার অপশন নম্বর ফার্স্ট হব নীতি আয়োগ, ঠিক আছে? নাও লাস্ট কোয়েশ্চন, PM কিষাণ সম্মান নিধি ওয়াজ লঞ্চ ইন হুইচ অফ দ্য ফলোয়িং ইয়ার্স? এই একটা জিকে কোয়েশ্চনও হয় যে PM কিষাণ সম্মান নিধি কোন বছরত কোন সনত লঞ্চ করা হয়েছিল? 2018 আর 19। তো ইয়াত আপনার অপশন নম্বর সেকেন্ড, 2019 সনত PM কিষাণ সম্মান নিধি এই স্কিমটো লঞ্চ করা হয়েছিল। সো আজিলে ইমানে, নেক্সট পার্ট অতি সোনকালে দিম। সো আজিলে ইমানে, ধন্যবাদ।